তিরঙ্গা পতাকাৰ তলত টাংচুডু খেলুৱৈৰ চেলুট। অসম টাংচুডু স্পৰ্টছ এছ'চিয়েচনৰ স্বাধীনতা দিৱস উদযাপন। বিভিন্ন জিলাত টাংচুডুৰ শৈলী প্ৰদৰ্শন। মঙলবাৰে সমগ্ৰ দেশে পালন কৰিলে 77 সংখ্যক স্বাধীনতা দিৱস। দেশৰ প্ৰতিষ্ঠাৰ লোকে দেশ স্বাধীন হোৱা দিনটো উলহ মালহেৰে পালন কৰিলে স্বাধীনতা দিৱস উপলক্ষে। স্বাভাৱিকভাৱেই ইয়াৰ ব্যতিক্ৰম নহ'ল অসমৰ খেলুৱৈসকলো। ITF টাংচুডু স্পৰ্টছ অফ আসামে অসমৰ বিভিন্ন জিলাত টাংচুডু খেলুৱৈ, প্ৰশিক্ষক আৰু জিলাৰ বিষয়ববীয়াসকলক লগত লৈ কৰিলে পতাকা উত্তোলন। তদুপৰি টাংচুডু খেলুৱৈসকলে বিভিন্ন জিলাত টাংচুডুৰ কৌশল প্ৰদৰ্শন কৰি ৰাইজক কৰিলে আপ্লুত। ইফালে গুৱাহাটীত অৱস্থিত ইগল মাৰ্চিয়েল আৰ্টছ এণ্ড যোগ প্ৰতিষ্ঠান কেন্দ্ৰটো পালন কৰা হ'ল স্বাধীনতা দিৱস। লগতে অলপতে অনুষ্ঠিত সদৌ অসম টাংচুডু প্ৰতিযোগিতাৰ চাৰ্টিফিকেট প্ৰদান কৰি খেলুৱৈসকলক কৰা হয় উৎসাহিত। এই চাৰ্টিফিকেট প্ৰদান অনুষ্ঠানত উপস্থিত থাকিল অলিম্পিয়া স্পৰ্টছৰ স্বত্বাধিকাৰী চিৰঞ্জীৱ শৰ্মাৰ লগতে টাংচুডু অসমৰ মুখ্য প্ৰশিক্ষক মাষ্টাৰ দেৱজিৎ গগৈ। এনেদৰে দেশৰ বাবে বিশেষ দিনটোত তিৰংগাৰ সাক্ষী কৰি অসমৰ টাংচুডু খেলুৱৈয়ে কৰিলে অংগীকাৰ, যাতে তেওঁলোকে পদক অৰ্জনেৰে দেশৰ নাম উজ্বলাব পাৰে। ক্ৰীড়া অনুৰাগীৰ আশা, আন্তঃৰাষ্ট্ৰীয় ক্ৰীড়াংগনলৈ দুপদুপে আগুৱাই যাওক অসমৰ এইসকল টাংচুডু খেলুৱৈ। সমৰ কলাৰে জয় কৰক বিশ্ব। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।